বন্ধু বান্ধৱীসকল আমি ইয়াৰ আগৰ ভিডিঅ'টোত ৰজা চুডাংফা তথা ৰজা বামুণী কোঁৱৰৰ সময়লৈকে আলোচনা কৰিছিলোঁ আজিৰ এই পাৰ্থটোত তেখেতৰ পিছৰ সময়খিনিৰ কথা আলোচনা কৰিম তথা তেখেতৰ পিছত হোৱা ৰজাসমূহৰ বিষয়ে প্ৰশ্ন উত্তৰৰ সহায়ত আলোচনা কৰিম আশা কৰিছো আপোনালোকে এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হ'ব তেন্তে এতিয়া আহকচোন আজিৰ প্ৰশ্ন উত্তৰকেইটা আমি চাই লওঁ আজিৰ প্ৰথম প্ৰশ্নটো আপোনালোকে চাব যে চুডাংফাৰ পাছত কোন আহোমৰ ৰজা হৈছিল ইয়াৰ উত্তৰ হব চুডাংফাৰ পুত্ৰ চুজাংফা চুডাংফাৰ পিছত ৰজা হৈছিল এখেতে চৈধ্যশ সাত চনৰ পৰা চৈধ্যশ বাইশ চনলৈ পোন্ধৰ বছৰ কাল ৰাজত্ব কৰিছিল বন্ধু বান্ধৱীসকল এখেতৰ দিনত উল্লেখ কৰিব পৰা কোনো বিশেষ ঘটনা ঘটা নাছিল নেক্সট প্ৰশ্নটো চাব চুজাংফাৰ পিছত কোন আহোমৰ ৰজা হৈছিল ইয়াৰ উত্তৰ হব চুফাক ফা এখেতে চৈধ্যশ বাইছ চনৰ পৰা চৈধ্যশ ঊনচল্লিছ চনলৈ সোতৰ বছৰ কাল ৰাজত্ব কৰিছিল বন্ধু বান্ধৱীসকল এখেতৰ দিনতো কোনো বিশেষ উল্লেখ কৰিবলগীয়া ঘটনা ঘটা নাছিল বা পৰীক্ষাত প্ৰশ্ন আহিব পৰাকৈ কোনো বিশেষ ধৰণৰ ঘটনা ঘটা নাছিল নেক্সট প্ৰশ্নটো চাব যে চুফাকফাৰ পাছত কোন আহোমৰ ৰজা হয় ইয়াৰ উত্তৰ হ'ব চুচেন ফা এখেতে ফৰটিন থাৰ্টি নাইনৰ পৰা এইটি এইটলৈগাসকলৰ সৈতে বিদ্ৰোহ হৈছিল আৰু সম্ভৱতঃ এই যুদ্ধত পৰাজয় হৈছিল আপোনালোকে চাব যে চুচেন ফাৰ পাছত কোন আহোমৰ ৰজা হৈছিল ইয়াৰ উত্তৰ হব চুহান ফা বা কিছুমান বুৰঞ্জীত চুহেন ফা বুলিও উল্লেখ আছে এখেতে ফৰটিন এইট্টি এইটৰ পৰা ফৰটিন নাইনটি থ্ৰী লৈ ৰাজত্ব কৰিছিল বন্ধু বান্ধৱীসকল এখেতৰ দিনত হোৱা উল্লেখযোগ্য ঘটনা বুলিবলৈ গ'লে কব লাগিব যে এখেতৰ দিনত হোৱা যুদ্ধত তুংচু নগাসকলে আহোমৰ সেনাপতি টাউকাং বৰগোহাঁইৰ শিৰচ্ছেদ কৰিছিল অৱশ্যে নংগা ৰাংগ নামৰ বৰগোহাঁই তুংচুসকলক পিছত পৰাস্তও কৰিছিল নেক্সট চৈধ্যশ নব্বৈ চনত কছাৰীসকলৰ লগতো যুদ্ধ লাগিছিল বা আহোমে কছাৰীসকলৰ বিৰুদ্ধে অভিযান চলাইছিল কিন্তু দিশোৰ সিপাৰে দাম্পুকত কছাৰীসকলে হঠাৎ আক্ৰমণ কৰাত আহোমৰ পৰাজয় হৈছিল আৰু পিছত আহোমৰ এগৰাকী কুঁৱৰীক কছাৰী ৰজালৈ বিয়া দি মিত্ৰতা স্থাপন কৰিছিল আৰু এইজনা ৰজাকে পিছত এজন বনুৱাই বাঁহৰ জোঙেৰে আৰু চুহানফাৰ এনে মৃত্যুৰ অন্তৰালত হেনো বুঢ়া গোহাঁইৰ হাত আছিল পোৱা যায় তাৰ পিছৰ প্ৰশ্নটো আপোনালোকে চাব যে ৰজা চুহেনফা বা চুহানফাৰ পিছত কোন ৰজা হৈছিল ইয়াৰ উত্তৰ হব চুহেনফাৰ পুত্ৰ ছুপিমফা তাৰ পিছত ৰজা হৈছিল তেখেতে ফৰটিন নাইনটি থ্ৰীৰ পৰা ফৰটিন নাইনটি চেভেনলৈকে ৰাজত্ব কৰিছিল বন্ধু বান্ধৱীসকল চুহানফাৰ পুত্ৰ চুপিম ফা ৰজা হৈয়ে কিন্তু বুঢ়াগোহাঁইক দণ্ড দিছিল বা যিজন বনুৱাই তেখেতৰ পিতৃক হত্যা কৰিছিল সেইজনকো শাস্তি দিছিল বন্ধু বান্ধৱীসকল ইয়াৰ মাজতে আৰু এটা কথা কব লাগিব যে ৰজা চুপিম্ফাই কাৰংগাপা নামৰ এজন নক্তে নগা সোণ খাও বা ৰজাৰ সৈতে সুখী পাতিছিল এদিন কাৰংগা পাই তেওঁ কৰ সোধাবলৈ অহাত ৰজাই সুখীজনক আদৰ সাদৰকৈ ভোজ ভাত খুৱাই থাকোঁতেই ৰজাৰ চমুৱা কুঁৱৰী এগৰাকীয়ে বেৰৰ ফাঁকেদি কাৰংগাপাক দেখি তেওঁক বৰ সুন্দৰ বুলি মন্তব্য কৰিছিল আৰু তাকে শুনি এই চুপিমফা ৰজাই চমুৱা কুঁৱৰীক কাৰংগাপালৈ বিয়া দিছিল বা তেওঁলৈ পঠাই দিছিল আৰু সেই সময়ত কিন্তু চমুৱা কুঁৱৰী গৰাকীয়ে গৰ্ভৱতীও আছিল আৰু পিছত নগাচাঙত এটি পুত্ৰ সন্তানৰ

অভিহিত কৰিব পাৰি এই কথাটো মনত ৰাখিব নেক্সট প্ৰশ্নটো চাব এখেতে কিমান বছৰ ৰাজত্ব কৰিছিল ইয়াৰ উত্তৰ হ'ব যে চৈধ্যশ সাতানব্বৈ চনৰ পৰা পোন্ধৰশ ঊনচল্লিছ চনলৈ এখেতে ৰাজত্ব কৰিছিল নেক্সট প্ৰশ্নটো চাব এখেতৰ অন্য এটা নাম কি আছিল ইয়াৰ উত্তৰ হ'ব দিহিংগীয়া ৰজা তাৰ পিছৰ প্ৰশ্নটো চাব এখেতে কি নাম গ্ৰহণ কৰিছিল ইয়াৰ উত্তৰ হ'ব স্বৰ্গ নাৰায়ণ অৰ্থাৎ এখেতক চুহুংমুং বা দিহিংগীয়া বা আপোনালোকে স্বৰ্গ নাৰায়ণ বুলিও কব পাৰে তাৰ পিছৰ প্ৰশ্নটো আপোনালোকে চাব যে বৰপাত্ৰ গোহাঁই পদৰ সৃষ্টি কোনজন আহোম ৰজাই কৰিছিল ইয়াৰ উত্তৰ হব আহোম ৰজা চুহুংমুঙে বৰপাত্ৰ গোহাঁইৰ পদৰ সৃষ্টি কৰিছিল বন্ধু বান্ধৱীসকল আপোনালোকে মনত ৰাখিব ইয়াৰ উপৰিও এখেতে শদিয়া খোৱা গোহাঁইৰ পদো সৃষ্টি কৰিছিল তাৰ পিছৰ প্ৰশ্নটো চাব এখেতৰ দিনত ঘটা উল্লেখযোগ্য ঘটনাকেইটা কি কি আছিল বন্ধু বান্ধৱীসকল ইয়াৰ উত্তৰত আমি ক'ব লাগিব যে পোন্ধৰশ তেৰ চনত আহোম চুতীয়াৰ সংঘৰ্ষ তথা সম্বন্ধ তাৰ পাছত আহোম আৰু বাৰ ভূঞাৰ মাজত সম্বন্ধ তাৰ পাছত নৰা আৰু আহোমৰ মাজত যুদ্ধ আৰু মিত্ৰতা অৰ্থাৎ পোন্ধৰশ চৌব্বিছ চনত নৰ ৰজাই আহোম ৰাজ্য আক্ৰমণ কৰিছিল আৰু পিছত মিত্ৰতা স্থাপন কৰিবৰ কাৰণেই নৰ ৰজাই চুহুংমুঙলৈ নিজৰ ভগ্নীক তেওঁলৈ বিয়াও দিছিল আৰু চুহুংমুঙেও নৰ ৰজালৈ এগৰাকী আহোম কন্যা আগবঢ়াইছিল তাৰ পাছত আহোম আৰু কছাৰীৰ মাজত সম্বন্ধ হৈছিল তাৰ পাছত আহোম আৰু মুছলমানৰসকলৰ মাজত সংঘৰ্ষ হৈছিল পোন্ধৰশ সাতাইছ চনত বংগদেশৰ বৰ উজিৰ নেতৃত্বত আহোম আৰু মুছলমানৰ মাজত সংঘৰ্ষ হৈছিল তাৰপাছত পোন্ধৰশ বয়ত্ৰিছ চনত সেনাপতি তুৰ্বকৰ নেতৃত্বত সংঘৰ্ষ হৈছিল আৰু এই যুদ্ধতে ফ্ৰাচিংমুগং বৰগোহাঁইৰ মৃত্যু হয় আৰু তাৰ পাছত তেওঁৰ পত্নী মূলা গাভৰিও বীৰত্বৰে যুঁজ দি তুৰ্বকৰ হাতত প্ৰাণ হেৰুৱাইছিল আপোনালোকে নিশ্চয় ফ্ৰাছেন মুং আৰু মূলা গাভৰুৰ বিষয়ে জানে সেই বিষয়ে আৰু আমি এই ভিডিঅ'টোত বেছিকৈ নকওঁ তাৰ পিছৰ প্ৰশ্নটো আপোনালোকে চাব যে চুহুংমুঙে কত ৰাজধানী পাতিছিল ইয়াৰ উত্তৰ হ'ব বক তাত নেক্সট চাব চুহুংমুঙে ৰাজকোঁৱৰসকলক পাঁচটা ফুৰিডত ভাগ কৰিছিল আৰু সেইসমূহ কি কি ইয়াৰ উত্তৰ হ'ব দিহিংগীয়া টিপমিয়া চাৰিংগীয়া নামৰূপীয়া আৰু তুংমুংগিয়া নেক্সট যাব যে কাৰ দিনত অসমত প্ৰথম লোকপিয়ল আৰম্ভ হৈছিল ইয়াৰ উত্তৰ হ'ব আহোম ৰজা চুহুংমুঙৰ দিনত অসমত প্ৰথম লোকপিয়ল আৰম্ভ হৈছিল আৰু যদিহে আপোনালোকক চনটো সোধে তেন্তে আপোনালোকে পোন্ধৰশ দহ চন বুলি ক'ব লাগিব নেক্সট যাব কোনজন আহোম ৰজাৰ দিনৰ পৰা ৰজাসকলক স্বৰ্গদেউ বোলা হৈছিল ইয়াৰ উত্তৰ হ'ব চুহুং মুঙৰ দিনত তাৰ পিছৰ প্ৰশ্নটো চাব আপোনালোকে এখেতৰ উৰিষ্যাৰ কোনজন ৰজাৰ লগত বন্ধুত্ব আছিল ইয়াৰ উত্তৰ হ'ব প্ৰতাপ ভূদ্ৰৰ লগত এখেতৰ বন্ধুত্ব আছিল বন্ধু বান্ধৱীসকল ইয়াৰ মাজতে মই আপোনালোকক আৰু এটা কথা কওঁ যে আপোনালোকে ইতিমধ্যে গম পাইছে যে এইজন ৰজাই বৰপাত্ৰ গোহাঁইৰ পদৰ সৃষ্টি কৰিছিল আৰু প্ৰথম বৰপাত্ৰ গোঁসাই হিচাপে কনচেঙক এই দায়িত্ব দিয়া হৈছিল বা তেখেতক প্ৰথম বৰপাত্ৰ গোসাঁই পতা হৈছিল আৰু কনচেং কোন আপোনালোকে সেয়া নিশ্চয় জানে তথাপিও মই কৈছো শুনক তেওঁ হ'ল চুহুংমুঙৰ পিতৃ চুপিম ফাই নগা সোণবাও বা নগা ৰজা কাৰংগপা বা কাৰচেংগলৈ দিয়া চমুৱা কুঁৱৰীগৰাকীৰ পুত্ৰ আৰু সেই পুত্ৰগৰাকীকে চুহুংমুঙে পিছলৈ বৰপাত্ৰ গোসাঁই হিচাপে

কৰিছিল তাৰ পিছৰ প্ৰশ্নটো চাব এখেতক কিয় দিহিংগীয়া ৰজা বুলি কোৱা হয় কাৰণ এখেতে দিহিং নুৰ পাৰত বক্তাত ৰাজধানী পাতিছিল আৰু সেয়েহে এখেতক দিহিংগীয়া ৰজা বোলা হয় তাৰ পিছৰ প্ৰশ্নটো আপোনালোকে চাব মৰংগী খোৱা গোহাঁইৰ পথ কোনে সৃষ্টি কৰিছিল ইয়াৰ উত্তৰ হব ৰজা চুহুংমুঙে বন্ধু বান্ধৱীসকল আপোনালোকৰ পৰীক্ষাসমূহত এইদৰে আহিব পাৰে যে ৰজা চুহুংমুঙে সৃষ্টি কৰা পথসমূহৰ নাম কি কি তেখেতে সৃষ্টি কৰা পথসমূহ হল যে বৰপাত্ৰ গোঁসাই শদিয়া খোৱা গোসাঁই আৰু মৰংগী খোৱা গোসায় বন্ধু বান্ধৱীসকল ইয়াৰ পিছৰ প্ৰশ্নটো আপোনালোকে মন কৰিব যে এইজনা ৰজাৰ দিনত অসমৰ কোনগৰাকী মহাপুৰুষে ভাগৱতী বৈষ্ণৱ ধৰ্মৰ প্ৰচাৰ কৰিছিল ইয়াৰ উত্তৰ হব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে বন্ধু বান্ধৱীসকল এইবাৰ আপোনালোকে আজিৰ শেষৰ প্ৰশ্নটো চাব যে ফ্ৰাছেংমুঙৰ পত্নী মুলা গাভৰুৱে যুদ্ধত যোগ দিয়াৰ আগত কি বুলি কৈ ৰণত যোগ দিছিল আপোনালোক সকলোৱে জানে যে তুৰ্বকৰ লগত হোৱা যুদ্ধত তেখেতৰ স্বামী প্ৰাচীন মুং বৰগোহাঁইৰ মৃত্যু হৈছিল আৰু তাৰ পাছত সেই যুদ্ধত তেওঁৰ পত্নী মূলা গাভৰু তেওঁ যুদ্ধত যোগ দিয়াৰ আগত কেইখাৰমানি কি আছিল ইয়াৰ উত্তৰ হ'ব যে তেওঁ কৈছিল যে মই সময়মতে কবচ কাপোৰ বৈ দিব নোৱাৰাতহে মোৰ বঙহৰ দেৱৰ এনেডোখা হ'ল যি ৰণত গোসাঁইদেৱে প্ৰাণ এৰিলে ময়ো সেই ৰণলৈ গৈ প্ৰাণৰ মায়া এৰি যুঁজ কৰিম হয়তো ৰণত জিকি তুৰ্বকৰ সৈন্যক অসমৰ চাৰি ধাপত সোমাব নোৱাৰাকৈ খেদি পঠিয়াম নাইবা ময়ো ৰণত পৰি স্বামী যোৱা পথেদি স্বৰ্গলৈ যাম এইদৰে কৈ মূলা গাপৰুৱে ৰণত যোগ দিছিল বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত আমি এই বিচটা প্ৰশ্নই সন্নিৱিষ্ট কৰিলোঁ ইয়াৰ পিছৰ ভিডিঅ'টোত অৰ্থাৎ পিছৰ পাৰ্টটোত ৰজা চুহুংমুঙৰ পিছৰ সময়খিনিৰ কথা আলোচনা কৰিম আশা কৰিছো আপোনালোকে সেই ভিডিঅ'সমূহো চাব আৰু তাৰ পৰা উপকৃত হ'ব আজিলৈ এই ভিডিঅ'টো আমি ইমানতে সামৰিছো ধন্যবাদ